নমস্কাৰ, মই লীলা দেৱী, অন্য এটা ভিডিঅ'লৈ আহিছো। আজি আমাৰ প্ৰতিবেশী বিকাশ ৰাইমেদী আৰু এই অৰুণিমা ৰাইমেদীৰ দ্বিতীয় সন্তান বিকিৰ আজি বিয়া, আৰু সেই বিয়া উপলক্ষে আমি এতিয়া জোৰণ দিবলৈ ওলাইছো। আপোনালোকে আশীৰ্বাদ কৰিব, এহাত বিকিহঁতৰ দাম্পত্য জীৱন যাতে সুখৰ হয়, আৰু আমিও আশীৰ্বাদ লৈ ওলাইছো। এয়া হাতে হাতে আশীৰ্বাদ লৈ ওলাইছে। জোৰণ মানেই হল আশীৰ্বাদ, আৰু আমি আশীৰ্বাদ কৰি আজি ছোৱালীজনীক কাইলৈ যাতে বিয়াৰ বাবে উপযুক্ত হৈ বিয়াত বহি আমাৰ ঘৰৰ বোৱাৰী হ'ব পাৰে তাৰ বাবে আশীৰ্বাদ কৰিবলৈ যাম। লক্ষ্মীৰূপে আজি তেওঁক সজাই পৰাই আদৰিম। গতিকে আহক, আমাৰ লগে লগে জোৰণ দিবলৈ যাওঁ। আৰু আমাৰ জীৱনত, আমাৰ সকলোৰে জীৱনত জোৰণৰ গুৰুত্ব খুব বেছি, কাৰণ আমাৰ জীৱনত যেতিয়া আমি সন্তান এটাৰ জন্ম দিওঁ, তাৰপিছত তাক তুলি তালি ডাঙৰ দীঘল কৰি যেতিয়া সংসাৰৰ কাৰণে দায়বদ্ধ কৰি তোলো, তেতিয়া আমাৰ কাৰণে আটাইতকৈ সুখৰ সময়খিনিয়ে হ'ল বিবাহৰ, আৰু বিবাহৰ প্ৰাক মুহূৰ্তৰ আজিৰ সময়খিনি হ'ল জোৰণ। গতিকে আহক, সকলোৱে ফূৰ্তি কৰি আনন্দ কৰি জোৰণ দিবলৈ যাম। শুভ জোৰণ। সকলোৱে চাওক কিমান আনন্দ কৰিছে, কিমান ফূৰ্তি কৰিছে, আৰু এই আনন্দ আচলতে জীৱনৰ কাৰণে খুব গুৰুত্বপূৰ্ণ কথা। আৰু এনেদৰে সদায় যাতে সকলোৱে সুখ আৰু আনন্দৰে থাকিব পাৰে তাৰ বাৰ্তা এটা আমি আজিৰে দিব বিচাৰিছো। আজিকালি বিয়াবিলাক বেছিদিন নাথাকে, কিন্তু আমি আশা কৰো আজিৰ পৰা যাতে সকলো বিবাহে দীৰ্ঘজীৱী হয়। আৰু সেইদিনাখন মই 50 বছৰীয়া বিবাহ বাৰ্ষিকী খাবলৈ গৈছিলো, খুব ভাল লাগিছে। আমি আশা কৰিম 50 বছৰ 100 বছৰ দাম্পত্য জীৱন যাতে সুখৰ হয়, আৰু সকলোৱে আনন্দৰে এনেকে মোৰ চেনেলটোৰ নাম লীলা দেৱী ইউটিউব। আপোনালোকে ফেচবুকত চাৰ্চ কৰিলে পাই যাব, আৰু ইউটিউবতো আছে মোৰ এটা চেনেল লীলা দেৱী। আমাৰ নাচনী অকল ওলাইছে, নাচি গাড়ী সকলোৱে ফূৰ্তি কৰি এনেকে জোৰণ দিব ওলাইছে। আচলতে জোৰণত ফূৰ্তিটো মেইন, আৰু আমাৰ কলনী মহিলাসকল সদায় সকলো ক্ষেত্ৰতে আগৰণুৱা আৰু স্মাৰ্ট আৰু ধেমালি কৰি খুব ভাল পায়। দৰাৰ মাক আচলতে জোৰণৰ সামগ্ৰীবিলাক এনেকে আহিছে। মোৰ আহোঁতে অলপমান দেৰি হ'ল, গতিকে মোৰ পিছৰ আজি বহুত যাম, গতিকে আদৰাৰ বস্তুখিনি মই আপোনালোকক দেখাব নোৱাৰিলো। এয়া চাওক কেনেকে জোৰণৰ সামগ্ৰী মেইন ছেটটো এনেকে আনিছে। সবৰে আচলতে অনাৰ ষ্টাইলটো বেলেগ বেলেগ, এটা এইবিলাক কৰি অনাটো এটা আৰ্ট হয়। আৰু এনেকে পুৱাগৰ ধান, চাউন, মাহ, হালধি গোটেইখিনি বস্তু এনেকে ধুনীয়াকে লৈ আহিছে, আৰু আশীৰ্বাদ দিবৰ কাৰণে ভকতসকল আহিছে, আৰু আয়তীসকল এনেকে বহি লৈছে। সুন্দৰকে সকলে আহিছে, খুব ভাল লাগিছে। আচলতে এনেকুৱা শুভ কাৰ্যবিলাকত এনেকে সকলে আশীৰ্বাদ দিব আহিলে বহুত ভাল লাগে। আৰু আমাৰ অসমীয়া মেখেলা চাদৰ জোৰৰ মানে যিটো শুৱনি, সেইটো মানে ক'তোৱে নাই আৰু, সেইটো ক'ব লাগিব। একদম সুন্দৰ মেখেলা চাদৰ পিন্ধি আপুনি কয় কি হয়, ইমান ভাল লাগিছে। কইনাৰ মাহী আইতা, আৰু আইতাবিলাকৰ আনন্দ এনেও বেছি, বহুত ভাল লাগে আচলতে। চব আইতা, বঢ়িয়া বঢ়িয়া, চব কিমান ধুনীয়া লাগিছে। আইতাবিলাক আহিছে আৰু আমাৰ অসমীয়া যদি মেখেলা চাদৰ পিন্ধি কেনেকে ধুনীয়াকে সাজি কাচি আহিছে, সেইটোৱে মানে খুব ভাল লগা কথা। আৰু সকলো এনেকে ধুনীয়াকে আহিছে, কইনাৰ দৰাৰ বৌয়েক হয়সকলে জল চাহ পানী খাব লৈছে, আদৰাটো নিয়ম। আৰু কইনাৰ ফালৰ দৰাৰ ফালত সকলো মানুহে এনেকে শাৰী পাতি বহিছে যাতে আশীৰ্বাদ দিব পাৰে সকলোৱে। আৰু মই কৈছোঁ বাৰে বাৰে যে অসমীয়া মেখেলা চাদৰ যিটো চাদৰ জোৰৰ যিটো আদৰ আৰু সৌন্দৰ্য, সেইটো আচলতে অতুলনীয়। আৰু আজি সকলোৱে ইমান ধুনীয়াকে মেখেলা চাদৰ পিন্ধি আহিছে, আৰু আমাৰ আচলতে বিয়া উৎসৱবোৰত এনেকে সকলোৱে মেখেলা চাদৰে পিন্ধে। গতিকে কি হয় কইনাৰ,
বঢ়িয়া আৰু জেঠায়েক হয় মামী হয় আৰু চব বহুত ভাল লাগিল আপোনালোকক সকলোকে লগ পাই আৰু কইনাক আশীৰ্বাদ দিম কেনেকে পিন্ধাই সকলোখিনি দেখাম এয়া সাজু কৰিছে গোটেইখিনি কইনা আহক পিন্ধিব আহি এনেকে আশীৰ্বাদ লৈছে কইনাই এয়া কইনা সকলোৱে এনেকে আশীৰ্বাদ লৈছে প্ৰথমতে ঠাই বিশেষে নিয়মবিলাক বেলেগ বেলেগ বহুত ঠাইত এনেকৈ আশীৰ্বাদ দিয়া হয় বহু ঠাইত এই ব্যৱস্থাটো নাই আচলতে কইনাই সেৱা কৰি জোৰণ পিন্ধিবলৈ বহি যায় কিন্তু ঠাই বিশেষে মানুহৰ ভক্তি মানুহৰ বিশ্বাস মানুহৰ আস্থাবোৰ বেলেগ বেলেগ হয় আৰু ইয়াত এই জোৰণখনত আচলতে এতিয়া ভকতে এনেকৈ আশীৰ্বাদ দিছে জোৰণ পিন্ধিবলৈ আহি কইনাই এনেকৈ সেৱা লৈছে কইনাৰ লগতে পৰিয়ালৰ সকলোৱে সেৱা লৈছে যাতে সকলো মংগলময় হয় সকলো সুন্দৰ হয় আৰু সকলো শুভ হয় এতিয়া চাওক আমাৰ প্ৰথম যিখন মেইন ছেট যিটো কোৱা হয় সেই মেইন ছেটটো গাঁঠি নিদিয়ে কোৱা হয় গাঁঠি দিলে হেনো গাঁঠি লাগে গতিকে গাঁঠি নিদিয়াকে যাতে কোনো অমংগল নহয় বিয়াখনত সেইটো কাৰণে মেইন ছেটখন সদায় এনেকে মানে গাঁঠি নিদিয়াকৈ আচলটো গাঁঠি দহি নাবাতে এই যে দহি পাতে সেইটো দহি নাবাতে অলংকাৰ পিন্ধোৱাৰ পিছত বস্ত্ৰ পিন্ধাইছে আৰু প্ৰধান যিখন বস্ত্ৰ সেই বস্ত্ৰখন আচলতে আমাৰ দহি নাগাঠে সেইখন গোটাকে ৰাখে আৰু এতিয়া মেইন ছেটৰ পিছত যিকেইটা ছেট সেইকেইটা ছেট দিব আৰু আৰু এই যিখন আইনা সজাই পৰাই অলংকাৰ পিন্ধালে তেল সিন্দুৰ পিন্ধালে বস্ত্ৰ অলংকাৰে সুশোভিত কৰাৰ পিছত তেওঁক নিজৰ ৰূপটো চাব দিয়া হ'ল আৰু নিজৰ ৰূপটো চোৱাৰ পিছত যিখন আইনাৰে তেওঁ নিজৰ ৰূপটো চালে সেই আইনাখন আৰু চাব দিয়া নহয় আৰু সেইখন ব্যৱহাৰ নহয় এইখন কি কৰিব বাৰু সেইখন যিখন আইনাক আৰু বেলেগক দি দিব যিখন আইনা মানে দিয়া হ'ল সেইখন বেলেগক দি দিব তেওঁ আৰু ইউজ নকৰে সেইখন সেইটো এটা নিয়ম আৰু ঠায়ে ঠায়ে এইবিলাক নিয়ম আছে গতিকে অসমীয়া সকলো ঠাইতে নিয়ম নহয় কিন্তু ঠাই বিশেষে নিয়ম আৰু এইটো প্ৰায় ঠাইতে এইটো নিয়ম আছে যে আইনাখন আৰু দ্বিতীয়বাৰ মানে ব্যৱহাৰ কৰা নহয় কইনাই ব্যৱহাৰ নকৰে গতিকে জোৰণৰ মূল কথাখিনি মেইন ছেটৰ গাঁঠিটো দিয়া নহয় আৰু কৈ দিলো সেইটো মেইন ছেটৰ গাঁঠি আৰু দিয়াৰ মূল কথাখিনি কৈয়ে দিলো এতিয়া অলংকাৰ ঘঁহা পিঠা সকলোখিনি বস্তু দিয়া হ'ব বেগ আদি গোটেইখিনি বস্তু দিয়া হয় ফল মূল মিঠাই গোটেইখিনি দি তেওঁক মানে এগৰাকী কইনাক যিখিনি বস্তু দৰকাৰ ছোৱালী মানুহক যিখিনি বস্তু দৰকাৰ আটাইখিনি দিয়া হয় গতিকে এয়া মাছৰ পৰা কৈছোৱে মই আগৰ ভিডিঅ'বিলাকত গোটেইখিনি বস্তুৰ কথা কি বস্তু কি কাৰণে দিয়া হয় আৰু মাহ হালধি কিমান ধুনীয়াকৈ পেক কৰি আনিছে দেখিছে এইবিলাকো আচলতে এটা আৰ্ট বস্তু এটা আপুনি দিয়াৰ লগে লগে তাক সুন্দৰ কৰি দিয়াটো এটা আৰ্ট আৰু সেই আৰ্ট বহন কৰিছে খুব সুন্দৰ জোৰণ গতিকে সকলোকে শুভেচ্ছা জনালোঁ কইনাক শুভেচ্ছা জনালোঁ খুব ধুনীয়া লাগিছে আৰু ৰাইজৰ সহযোগিতা সকলোৱে ইমান ধুনীয়াকৈ বহি আছে ইমান ভাল লাগিছে জোৰণ পিন্ধাব লৈছে প্ৰথমতে চাওক গামোচাখন দি লৈছে যাতে হেন্দুৰ নপৰে আৰু আমাৰতো অসমীয়া গামোচাখনৰ কথা ক'বই নালাগে যিখন গামোচাই আমাৰ ঐতিহ্য বহন কৰিছে আৰু এয়া তামোল পাণ দিছে কইনাৰ হাতত ঠাই বিশেষে মই বাৰে বাৰে কৈ আছো যে ঠাই বিশেষে নিয়ম বেলেগ গতিকে এই জোৰণখনৰ নিয়মটো আপোনালোকে চাই ল'ব নহয় কইনা আঙুঠি লোৱা বা তামোল লোৱা চাওক কইনা কিমান ধুনীয়া কইনা আমাৰ ধুনীয়া শুভ হওক শুভেচ্ছা থাকিল দেই ধন্যবাদ তাৰপিছত এতিয়া তেল সেন্দুৰ পিন্ধাব নিয়ম যিয়ে নহওক উদ্দেশ্য কিন্তু একেটাই সেয়া হ'ল সকলো যাতে শুভ হয় সকলো যাতে মংগল হয় আৰু চাওক ইমান ধুনীয়াকৈ এতিয়া তামোল তামোলটো মূৰত দি তিনিজনী আয়তীয়ে তেল দিব মূৰত এয়া নিয়ম তেল সিন্দুৰ কোৱাই হয় তেল সিন্দুৰ প্ৰথমতে তেল দিয়া হয় এনেকে তিনিগৰাকী আয়তীয়ে তেল দিয়ে আৰু আশীৰ্বাদ কৈয়ে আছো তেল হ'ল মৰম চেনেহ আশীৰ্বাদৰ প্ৰতীক হয়
গতিকে প্ৰথমতে তেল দি লোৱা হয়। আমিও যেনেকে প্ৰথম ঘৰলৈ যেতিয়া কেঁচু এটা আহে, নবোৱাৰী এগৰাকী আহে, তেতিয়াহলে আমি ঘৰত প্ৰথমতে তেল দি দিওঁ। ঠিক এনেকে কইনা এগৰাকীক প্ৰথম যেতিয়া জোৰোণ পিন্ধোৱা হয় প্ৰথমতে তেল দিয়া হয়, মূৰ যাতে ঠাণ্ডা হৈ থাকে। আৰু এয়া আচলতে এটা চিম্বলিক অৰ্থ হয়, প্ৰত্যেক আৰু এনেকে তেল দিয়ে ধুনীয়াকে পিন্ধাই দিছে, আঁচুৰি দিছে, তেওঁক ধুনীয়াকে সজাই ল'ব, লক্ষ্মী ৰূপেৰে আজি তেওঁক সজাই ল'ব আৰু তেওঁক আশীৰ্বাদ দিব, আৰু তেওঁক দৰাৰ মাকে তেওঁক কৈ যাব যে তুমি আমাৰ দৰাৰ কাৰণে উপযুক্ত আৰু দৰাৰ বোৱাৰী হোৱাৰ কাৰণে তোমাক আজি সজাই পৰাই নাৰীৰ জীৱনৰ সুন্দৰ মুহূৰ্ততে হ'ল মূল ৰং আৰু লক্ষীৰ ৰাশি মেষ ৰাশিৰ ৰং ৰঙা, গতিকে এইটোৱে আটাইতকৈ জীৱনৰ। আজি সেন্দুৰ পিন্ধোৱাৰ লগে লগে মনৰ অৱস্থাটোৱে বেলেগ এটা পৰিৱৰ্তন হৈছে, কিমান ধুনীয়াকে আৰু এই সেন্দুৰ কপালত লোৱাৰ লগে লগে মানসিকতাটোৱে সলনি হৈ যায়। এগৰাকী ছোৱালী জীৱনৰ তেওঁ আজি ত্যাগ কৰি এগৰাকী এখন ঘৰৰ এগৰাকী বোৱাৰী হ'ব, এটা সুন্দৰ শুভ মুহূৰ্ত এটা। আৰু এই সুন্দৰ মুহূৰ্তটোৰ কথা অনুভৱ কৰা গতিকে সকলোৱে এই সুন্দৰ মুহূৰ্তটো চাওক। সেন্দুৰ পিন্ধোৱাৰ লগে লগে তেওঁৰ মুখৰ ৰংটো কিমান ধুনীয়া হৈ গৈছে, কিমান ধুনীয়া লাগিছে, এনেকে সলনি হৈ যায়। আচলতে জীৱনৰ যিটো পৰিৱৰ্তন, এইটো এটা পৰিৱৰ্তন, এইটো এটা নতুন ৰূপ, এটা সুন্দৰ ৰূপ এটা। আৰু এই সুন্দৰ ৰূপৰে তেওঁ এখন ঘৰৰ বোৱাৰী হ'ব, লক্ষ্মী বোৱাৰী হ'ব। সকলোৱে কি ধুনীয়াকে চাই আছে, সকলোৱে আশীৰ্বাদ দিছে। ইমান হৈছে অ ডাঙৰ মামী, ডাঙৰ মামী, শুভেচ্ছা জনালো। আৰু পেহী আইতা একদম অস্তাদ আমাৰ। আপুনি কোন হয়? মোমায়েক হয়, সুন্দৰ, ভাল লাগিল। এই পেহীয়েক হয়, ডাঙৰ মামা, ডাঙৰ মামা কোনে গল? এতিয়া অলংকাৰ পিন্ধাইছে ডাঙৰ মামা, ডাঙৰ মামা, ডাঙৰ মামা, নমস্কাৰ, নমস্কাৰ। শুভেচ্ছা থাকিলে আমাৰ ভাগিনৰ বিয়া হওক, আমি শুভেচ্ছা জনালো, আশীৰ্বাদ জনাইছো, সকলো সুন্দৰ হওক, সকলো মংগলময় হওক। আচ্ছা নমস্কাৰ দেই, শুভেচ্ছা জনালো, বিয়া খাবলৈ আহিম লৰাৰ। এয়া চাওক অলংকাৰ পিন্ধাই আছে, বিয়াৰ গীতত আছে বস্ত্ৰ অলংকাৰ ৰাম, মানে কোৱা হয় যে আজি তুমি তোমাৰ মাৰ ঘৰৰ অলংকাৰ খুলি থোৱা আৰু ৰামচন্দ্ৰই আনিছে, ৰামচন্দ্ৰই অনা অলংকাৰ তুমি পিন্ধা। এয়া অলংকাৰ খুলিছে আৰু দৰা ঘৰৰ পৰা অহা অলংকাৰ পিন্ধিছে। কোৱাই হয় এইটো অনা অলংকাৰ পিন্ধা উপযুক্ত হবে নিজক ৰাম হাত জোৰ কৰি লোৱাহে। আচ্ছা নমস্কাৰ, নমস্কাৰ, আপোনাৰ লৰা বহুত শুভেচ্ছা থাকিল তোমালোকক, বিয়াখন চবেই লাগি ভাগি দিবা, ভাল হৈ যাওক। আৰু আচ্ছা দৰাৰ মাকৰ সখী, এইবিলাক বৰ ধুনীয়া ধুনীয়া দেই গোটেইকেইজনী, আৰু ইমান ধুনীয়াকে চবে মেখেলা চাদৰ পিন্ধি আহিছে, বিৰাট ধুনীয়া লাগিছে।
সকলকে শুভেচ্ছা জনালো, এনেকে জিন্দা দিল হৈ থাকক সদায়, ভাল লাগে। সকলে আগ্রহেরে কেনেকে চাই আছে জোরণ পিন্ধা, আর পিন্ধাই আছে আসলে ভিডিও করবলে কিছু দিগদার হয়। মই যদি থিয় হওঁ মানুষখিনিয়ে পিছর মানুষখিনি দেখা নাপায়, আর যদি মই আগত যাও তেতিয়া হলে আগর মানুষখিনিয়ে দেখা নাপায়, সেই কারণে ও নমস্কার দরার বরমাক দে, নমস্কার নমস্কার, দেখা বলে চাই আছে গতিকে আয়তীয়ে সকল আয়তীর আশীর্বাদ আসলে এই অলংকার পিন্ধার লগে সকলে আশীর্বাদ আশীর্বাদর বৃষ্টি বরষুণ যেতিয়া বয় বলি কয় আশীর্বাদর আসলে বরষুণও পড়ে, এই যে পিন্ধাই আছে তার সকলে আশীর্বাদ নিহিত হয়ে আছে, বস্ত্র অলংকারে সুশোভিত হয়ে উঠব কইনা আর উপযুক্ত হয়ে উঠব লক্ষ্মী বুয়ারি হওয়ার। আগতে এইকেইডাল দিয়ার পিছত এখন দিব, আর এখন দিয়ার আসলে গুরুত্ব বহুত বেশি সামাজিক, আমার ভারতীয় সমাজ ব্যবস্থাতে হল মানে পরিয়াল কেন্দ্রিক, আর পরিয়ালত এখন বিবাহর গুরুত্ব যথেষ্ট বেশি, আর এডাল চুটি এডাল দীঘল এনেকে দিয়া তেতিয়াহে ওলাব। সদায় সমাদৃত অলংকার পিন্ধা শেষ হল, মনামতি এতিয়া বস্ত্র আসলে প্রত্যেকে জোরণিবলে অহা সকলে এটা এটা বস্তু, কিছু ঠাইত কেবল মাকে দিয়ে কিছু দরালে জোরণ দিবলে অহা পরিয়ালর মানুষখিনি সকলে চুই দিয়ে, এইগুলো আসলে এটা সুন্দর পরম্পরা, কুণ্ড পাব লাগিব বর্জনা হয় এখন। গিফট দিবলে আহিছে টেকেলিত দই লৈ আহিছে, সব কি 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 আনিছে কৈ দিব, চাউল মাহ হালধি আহিছে, মই কৈছো সুৱাগৰ চাউল হয়, চাউল মাহ হালধি লৈ আহিছে, দৈ লৈ আহিছে, ঠায়ে ঠায়ে গোটেই বস্তুবিলাক বেলেগ বেলেগ, আৰু কমন বস্তুখিনি হল মাহ হালধি লৈ আনে, চাউল লৈ আনে আৰু মিঠাই, এয়া ইজনে সিজনক মিঠাই খুৱাই মুখ মিঠা কৰিব, আৰু এই মিঠাই আচলতে ৰাইজকো খুৱায়, আৰু
সকলো যাতে মিঠা আৰু সুন্দৰ হয় তাৰ বাবে এতিয়া মিঠাই খুৱাব ইজনে আনজনক। গতিকে এনেকে এটা শুভ কাৰ্যৰ আৰম্ভণি সুন্দৰভাৱে হৈ যায় আৰু তেখেতসকলে এতিয়া উপহাৰ দিব কইনাক, সেইটো এটা নিয়ম। আচলতে মামাক, পেহীয়েক, খুৰীয়েক সকলোৱে এই আনন্দৰ সময়খিনিতে কইনাক এটা এটা উপহাৰ দি তেওঁলোকক আশীৰ্বাদ দিব বিচাৰে আৰু সেই আশীৰ্বাদে আচলতে কইনাৰ কাৰণে খুব গুৰুত্বপূৰ্ণ। মানুহৰ আশীৰ্বাদ, মৰম, চেনেহ জীৱনৰ কাৰণে খুব দৰকাৰ, প্ৰত্যেক মানুহৰ কাৰণে দৰকাৰ। আৰু আশীৰ্বাদ যদি থাকে তেতিয়াহ'লে জীৱন সুখৰ আৰু সমৃদ্ধিশালী হ'বই, সেই বিশ্বাস সকলোৰে আছে। আৰু সেই বিশ্বাস আৰু আস্থাৰ ওপৰত ভিত্তি কৰিয়ে এনেকুৱা অনুষ্ঠানবিলাক অনুষ্ঠিত হৈ আহিছে। আমাৰ ভাৰতীয় দৰ্শনে হ'ল ঈশ্বৰত বিশ্বাসী, মানুহৰ আশীৰ্বাদত বিশ্বাসী। গতিকে আমাৰ দৰ্শন আৰু পৰম্পৰা কেন্দ্ৰ বুলি গঢ়ি উঠা এই অনুষ্ঠানটোৰ এই শুভ সময়খিনি এইখিনিতে সামৰণি মাৰিলো আজিৰ মোৰ ভিডিঅ'টি। যদি ভিডিঅ'টি ভাল লাগিল লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আপোনালোকে ফেচবুকৰ ইউটিউব চেনেলত গ'লে লীলা দেৱী ইউটিউব বুলি চাৰ্চ কৰিলে মোৰ ভিডিঅ'টো পাই যাব। আৰু হৈ গ'ল, সামৰণি মাৰি গলো আৰু। পিন্ধাই দিব, পিন্ধাই দিব, চাওঁ আপুনি পিন্ধি দিব। ৱাহ, ধুনীয়া, আশীৰ্বাদ দি দিয়ক, সকলো শুভ হওক, সুন্দৰ।